মই ভাবো যে জাস্ট বিকজ যে আমি পপুলিস্ট হলো যে এটা মানুহ রাইটসও আছে মই লালু বুলি কোৱা নাই যিকোনো পলিটিশিয়ান কারণ কেতিয়াবা আপনার রাইভেলও আপনার আননেসেসারিলি ফাঁসাই দিব পারে নিশ্চয় হয় তো সেইকাৰণে যেতিয়ালৈ এপিল পিৰিয়ডটো শেষ নহয়গৈ তেতিয়ালৈ এইটো হয় আৰু এইটো জেলত যোৱালৈ অৰ্ডিনেন্সৰ কোনো ইয়াতে কানেকশ্যন নাই অৰ্ডিনেন্সখন আনিছিল যে পিপল ৰিপ্ৰেজেণ্টেশ্যন এক্টত এটা প্ৰভিজন আছিল যে তুমি এপিল ফাইল কৰিলো ইউ কেন অফিচিয়েট দ্য এম এল এ অৰ এম পি শ্বিপ বাট এতিয়া এই যেতিয়া হাইকোৰ্টে আল্ট্ৰা ভাইৰাছ ক'লে যে এইটো নাকচ কৰি দিলে তে সেইকাৰণে এতিয়া তেওঁলোকে কনভিক্ট হোৱাৰ লগে লগে তেওঁলোকে নিজৰ পদটো এৰিব লাগিব মই অখিল ৰঞ্জন দত্তৰ কাষলৈ যাব বিচাৰিছোঁ যে এই ধৰণৰ কেলেংকাৰী দুৰ্নীতি আমাৰ ৰাজ্যখনতো বহু আছে 1985 চনত প্ৰথমবাৰৰ বাবে চৰকাৰ গঠন কৰা অসম গণ পৰিষদৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ পৰা আৰম্ভ কৰি একেবাৰে শেহতীয়া ৰাজ্য কপোৱা উত্তৰ কাছাৰৰ সেই হাজাৰ কোটি টকীয়া কেলেংকাৰীলৈকে যদি আমি চাওঁ তেনেহ'লে দেখিম যে ৰৌ বৰালিবিলাক সদায় বাচি গৈছে পুঠি খলিহনাহে অকল জালত পৰিছে এইটো আমাৰ ক্ষেত্ৰত আজিলৈকে তেনেকুৱা কোনো ঐতিহাসিক ৰায় আমাৰ ৰাজ্যখনে লাভ কৰা নাই বা তেনেকুৱা কোনো জনসাধাৰণে আদৰণি জনাবলগীয়া পৰিৱেশ আজিলৈকে আমি দেখিবলৈ পোৱা নাই কিয় আপুনি কি বুলি এইটো চাওক এই গোটেই এই বস্তুটো আমি এতিয়া দুৰ্নীতিৰ বিষয়ে আলোচনা কৰোঁ আমি কিছুমান বিশেষ ঘটনাক লৈ আলোচনা কৰোঁ ধৰক আজি লালু প্ৰসাদক লৈ আলোচনা কৰিছোঁ আৰু লালু প্ৰসাদৰ গোটেই ঘটনাটোৰ লগত ভাৰতীয় ৰাজনীতিৰ অন্য বহু দিশ যিহেতু সম্পৰ্কিত হৈ আছে গতিকে লালু প্ৰসাদৰ ঘটনাটোৰ বিশেষ তাৎপৰ্য আছে মই এই কথাটো বিশদভাৱে আলোচনা কৰিব বিচৰা নাই কিন্তু দুৰ্নীতিৰ কথাটোৰ লগত ৰাষ্ট্ৰ চৰিত্ৰৰ সম্পৰ্ক আছে এই কথাটো আমি বুজি পোৱা উচিত হ'ব আজি গোটেই ৰাষ্ট্ৰ ব্যৱস্থাটোক যেতিয়া দুৰ্নীতিয়ে আক্ৰমণ কৰিছে ৰাষ্ট্ৰ ব্যৱস্থাৰ বিভিন্ন যিবিলাক অংশীদাৰ সেই অংশীদাৰবিলাকে ইজনে সিজনক বচোৱাৰ এটা সদায় প্ৰণালী গ্ৰহণ কৰি আহিছে আজি কি কাৰণে প্ৰফুল্ল মহন্তৰ বিৰুদ্ধে ইমান দীঘলীয়া অভিযোগ হ'ল তাৰ পাছতো প্ৰফুল্ল মহন্তক চি বি আইয়ে সোধপোছ কৰিব নোৱাৰিলে এইকাৰণে যে এজন মুখ্যমন্ত্ৰী সোধপোছ কৰিবৰ কাৰণে ৰাজ্যপালৰ অনুমোদন লাগে ৰাজ্যপালে যিহেতু অনুমোদন নিদিলে গতিকে সোধপোছ কৰিব নোৱাৰিলে অৰ্থাৎ যে এই এনেকুৱা এটা ব্যৱস্থা চলি আছে আৰু সেইটোৰ লগত আকৌ ইউনিফাইড কামাণ্ডৰ সম্পৰ্ক আছে সেইটো সময়ত ইউনিফাইড কামাণ্ড ষ্ট্ৰাকচাৰটো অসমত মানি লোৱা হ'বনে নহয় এই কথাবিলাকৰ লগত প্ৰফুল্ল মহন্তৰ লগত আলোচনা বিলোচনা চলি আছিল গতিকে তাত লগত ৰাষ্ট্ৰৰ সংহতিৰ প্ৰশ্ন আছে ৰাষ্ট্ৰৰ সংহতিৰ প্ৰশ্নটো কেন্দ্ৰীয় চৰকাৰে কি ধৰণে চাইছে ৰাজ্য চৰকাৰে কি ধৰণে চাইছে আঞ্চলিক ৰাজনৈতিক দল এটাই কি ধৰণে চাইছে এনেকুৱা ধৰণৰ বহু প্ৰশ্ন জড়িত হৈ আছে গতিকে গোটেই ৰাষ্ট্ৰ ব্যৱস্থাটোৰ যে এই যে পাকচক্ৰবিলাক যদি আমি ভালদৰে অনুধাৱন কৰিবলৈ চেষ্টা নকৰোঁ তেতিয়া এনেকুৱা ঘটনাই ঘটিব আৰু যাৰ পৰিপ্ৰেক্ষিতত এটা সময়ত গৈ দুজন এজন ৰৌ বৰালি যে জালত পৰা নাই এনেকুৱা কথা নহয় সুৰেশ কালমাদীৰ নিচিনা ব্যক্তি মই অসমৰ প্ৰেক্ষাপটত কৈছো মই ভাৰতীয় প্ৰেক্ষাপটত কোৱা নাই মই আমাৰ অসমৰ প্ৰেক্ষাপটত কথাটো কৈছো ন অসমৰ প্ৰেক্ষাপটত সেইটোৱে হৈছে অসমৰ প্ৰেক্ষাপটত আজি লালু প্ৰসাদৰ সমান শক্তিশালী অসমত কোনো নেতা নাই সুৰেশ কালমাদীৰ সমান শক্তিশালী কোনো নেতা নাই অথবা এ ৰাজাৰ নিচিনা শক্তিশালী কোনো নেতা নাই তেনেকুৱা ধৰণৰ নেতা যদি অসমত থাকিলেহেঁতেন সৰ্বভাৰতীয় স্তৰত যদি আক্ৰমণ প্ৰতি আক্ৰমণ চলি থাকিলেহেঁতেন চি বি আইক যদি বাধ্য কৰাব পাৰিলেহেঁতেন উচ্চতম ন্যায়ালয়ক যদি কিবা এনেকুৱা ধৰণৰ নিৰ্দেশনা দিবলৈ বাধ্য কৰা হ'লহেঁতেন অসমতো নিশ্চয় এনেকুৱা ধৰণৰ আমি যিকেইজন পলিটিচিয়ানৰ নাম ভট্টাচাৰ্য ডাঙৰীয়া ল'লে সেইকেইটা গোটেইকেইটা কেছ চি বি আই তদন্ত কৰা লোকেল পুলিচে কৰা নহয় কাৰণ লোকেল পুলিচ আৰ অলৱেজ এবভ পলিটিচিয়ানছ আৰ এবভ মই সেইকাৰণে কৈছো যে চি বি আই সেইটোৱে কথা আজি যে চি বি আইয়ে কোনোবা এজন নেতাৰ বিৰুদ্ধে যেতিয়া অনুসন্ধান চলাব সেই অনুসন্ধান চলাবলৈ অনুমতি দিয়া হ'বনে নহয় এই কথাটো তাৰ লগত যিহেতু জড়িত হৈ আছে আৰু মুখ্যমন্ত্ৰী এজনৰ ক্ষেত্ৰত যিহেতু ৰাজ্যপালৰ অনুমতিৰ কথা আছে এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ প্ৰশ্ন তাৰ লগত জড়িত হৈ আছে আৰু সেইকাৰণেই অসমত আজি এই পৰিস্থিতিয়ে বিৰাজমান কৰিছে মই আপোনাক আৰু এটা তাত সংযোগ কৰি কৈছো আমাৰ ইয়াতে নিতুমণি মই এইটোৱে ক'ব খুজিম যে এল অ' চি কেছৰ কেলেংকাৰী যিখিনি চলি আছে সেইখিনি মোৰ পাৰ্চনেল জ্ঞানৰ পৰা মই ক'ব খুজিছো যে কেইবাজনো লিডাৰক চাৰ্জশ্বিট দিছে চি বি আই দ্য ট্ৰায়েল ইজ ষ্টিল অন এল অ' চি ডিমো বুলি ফেমাছ কেছ আছে সেইটোতে কেইবাজনো পলিটিচিয়ান তাতে ইনভল্ভ হৈ আছে তে সেইখিনি বস্তু যেতিয়ালৈ ৰায়দান হোৱা নাই এতিয়াও কেছ চলি আছে প্ৰক্ৰিয়াত আছে যিদিনা হ'ব সেইদিনাখন দেখা যাব কিন্তু আজিৰ দিনত এইটো নহয় যে মানে চি বি আই কৰা কামখিনি কিয় ভাল হয় আৰু অসম পুলিচে কৰাখিনি কিয় নহয়গৈ সেইখিনিয়ে অতি দুখৰ কথা এতিয়া তাতে এটা কথা আহে ধৰি লওক আপুনি যিটো কথা কৈছে এদিন হয়তো ৰায়দান কৰিলে গম পোৱা যাব হয় পশু খাদ্য যিটো এল অ' চি কেলেংকাৰীৰ লগত অসমৰ যিসকল ৰাজনীতিকৰ নাম সামৰ খাই পৰিছিল তেখেতসকলৰ ভিতৰত এতিয়া কিন্তু বহু এইখন সংসাৰত নাই হয় আপোনাৰ তেওঁলোক মৰি ভূত হ'ল হয় কেইজনমান জীয়াই আছে
তার ভিতর দুই একে নিদর্শন দাঙি ধরেছে দিলীপ শইকীয়া সোনোয়ালে তেখেতর সেই কেসটোর লগত যেতিয়ার পা নাম সাঙুর খাই পড়ল কলে যে যেতালেকে এই রায়দান করা নহব বা মই অভিযোগ মুক্ত নহম তেতিয়ালেকে মই নির্বাচন নেখেলো বিগত দুটা বিধানসভা নির্বাচনত নির্বাচন নেখেলাকৈ আছে কিন্তু তার বিপরীতে একাংশ মানুষে সেয়া দেখুয়া নাই সেই দৃষ্টান্তটো আমি দেখিবলৈ পোৱা নাই উলুটাটো হৈছে কংগ্রেসরও কেবাজনো নেতার নাম সাঙুর খাই পড়ছিল তেওঁলোকো এতিয়া বিধায়ক হৈ আছে অগপৰু মানুষ প্রাক্তন মুখ্যমন্ত্রী মহন্ত ডাঙরিয়ার নাম এইমাত্র আপনাদের যে কথা কৈছে তেখেত এতিয়াও বিধায়ক হয়ে আছে মই এইটো কথা কৈছো যে হাজার কোটি টকা যেটা কেলেঙ্কারি মই অখিল রঞ্জন দত্ত ডাঙরিয়া কব বিচাৰিছো যে সংযোগ করে পেলায় যে অকল এলওসি কেলেঙ্কারিটাই নহয় হাজার কোটি টকা কেলেঙ্কারিটাও ধরো এটা সিবিআই করে আছে তাত আজি আর এস খান কিয় জেললৈ গেল সে আপনি মই সকলে জানো তাত এক কোটি দুই কোটি টকা নহয় বাথরুমতে কিমান টকা ওলাইছিল আপোনালোকে জানে পানীৰ টেংকিত কি ওলাইছিল কিমান কোটি টকা ওলাইছিল সেয়া আপোনালোকেও জানে এজন এজন বিষয়াই কোনোবা ব্যাগুম ৰাজনৈতিক বা মন্ত্ৰীৰ সহায় নোহোৱাকৈ তেনেকৈ জানো সম্ভৱ হয় তেনেকুৱা শ শ কোটি টকা এজন বিষয়াই মানে দুৰ্নীতি কৰিব পৰাটো বা তেওঁ ঘৰত বাথৰুমত পানীৰ টেংকিত এনেকৈ ওলোৱাটো সম্ভৱ হ'ব জানো নিশ্চিতভাৱে সম্ভৱ নহয় আৰু যিটো অসমত যি ধৰণৰ সেই সময়ত বাদ প্ৰতিবাদ চলিছিল কৃষক মুক্তি সংগ্ৰাম সমিতিকে প্ৰমুখ্য কৰি বিভিন্ন গণ সংগঠনে বিভিন্ন ধৰণে এই এই কথাটোত ৰাইজক প্ৰতিনিধিত্ব নিয়াবলৈ চেষ্টা কৰিছিল যে এই কথাটো যে আজি আর এইচ খানৰ কথাই হওক বা উত্তৰ কাছাৰত যি কেলেংকাৰী হৈছে আৰু কেলেংকাৰী যিসকল নায়ক মহানায়ক আছে তেওঁলোকৰ লগত গোটেই ব্যৱস্থা সেইকাৰণে মই কৈছোঁ যে ৰাষ্ট্ৰ ব্যৱস্থাৰ ইয়াৰ সম্পূৰ্ণ সম্পৰ্ক আছে এই ৰাষ্ট্ৰ ব্যৱস্থাৰ যিসকল অংশীদাৰ যিসকলে সেই গোটেই বস্তুটোক নিয়ন্ত্ৰণ কৰি আছে তেওঁলোকৰ যদি পৃষ্ঠপোষকতা লাভ নকৰে তেনেহলে নিশ্চয় আর এইচ খানৰ নিচিনা এটা এটা চৰিত্ৰ আমাৰ সমাজত গঢ়ি উঠিব নোৱাৰে কিন্তু একেটা সময়তে আমি সেইকাৰণে মই বাৰে বাৰে কৈছো যে ৰাষ্ট্ৰ ব্যৱস্থাৰ গোটেই চৰিত্ৰৰ লগত ইয়াৰ সম্পৰ্ক আছে তেওঁলোকে কি ধৰণে কাক ইনফ্লুয়েঞ্চ কৰি আছে তাৰ সম্পৰ্ক আছে তাৰ লগত ৰাজনৈতিক মানে এটা ৰাজনৈতিক দলকে যে সহায় কৰিছে তেনেকুৱাটো কথা নহয় বিভিন্ন ৰাজনৈতিক দল তাৰ দ্বাৰা লাভান্বিত হৈছে সেই প্ৰশ্নটো তাৰ লগত জড়িত হৈ আছে আৰু কোন দলৰ চৰকাৰ ৰাজ্যত আছে কোন দলৰ চৰকাৰ কেন্দ্ৰত আছে তাৰ লগত সম্পৰ্ক আছে আৰু চিবিআই নিজেই এটা স্বতন্ত্ৰ প্ৰতিষ্ঠান নহয় আপোনালোকে জানে যে যোৱা সময়ত যিটো ভাৰতবৰ্ষত বিতৰ্ক গঢ়ি উঠিছে কলগেট কেলেংকাৰীক আৰম্ভ কৰি প্ৰধানমন্ত্ৰীৰ যেতিয়া প্ৰধানমন্ত্ৰী কাৰ্যালয় জড়িত আছে বুলি যেতিয়া এই কথাটোত ওলালে প্ৰধানমন্ত্ৰী কাৰ্যালয়ৰ পৰা ফাইল চুৰি হোৱা বুলি এতিয়া ওলাইছে গতিকে এই এনেকুৱা এটা সময়ত আনকি এইটো প্ৰশ্ন উত্থাপন হৈছে যে যেনেকৈ চি এ জি কন্ট্ৰলাৰ এণ্ড অডিটৰ জেনেৰেলৰ যেনেকৈ এটা স্বায়ত্ততা আছে যেনেকৈ ইলেকশ্যন কমিশ্যনৰ এটা স্বায়ত্ততা আছে যেনেকৈ আমাৰ ন্যায় ব্যৱস্থাটোৰ এটা স্বায়ত্ততা আছে চি বি আইৰ তেনেকুৱা ধৰণৰ স্বায়ত্ততা আছে নে নাই সেই প্ৰশ্নটো এতিয়া উত্থাপন হৈছে গতিকে এই যেতিয়া গোটেই ৰাষ্ট্ৰ ব্যৱস্থাৰ অংশীদাৰ অংশী ৰাষ্ট্ৰ ব্যৱস্থাক নিয়ন্ত্ৰণ কৰা শক্তিবিলাকে অনুসন্ধানকাৰী সংস্থাকো যেতিয়া নিয়ন্ত্ৰণ কৰে তেওঁলোকৰ যেতিয়া স্বায়ত্ততা নাথাকে আৰু এই অনুসন্ধানকাৰী সংস্থাটোক ৰাজনৈতিক লাভালাভৰ বাবে যেতিয়া ব্যৱহাৰ কৰিব বিচৰা হয় তেতিয়া নিশ্চিতভাৱে এনেকুৱা এটা পৰিস্থিতি সৃষ্টি হ'ব মই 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 কিশোৰ ভট্টাচাৰ্যৰ কাষলৈ যাব বিচাৰিছোঁ এই মই এই কথাটো এটা কৈছো যে সকলো ক্ষেত্ৰতে সেইটো নহয় কাৰণ বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱ বা প্ৰাক্তন মুখ্যমন্ত্ৰী জগন্নাথ মিশ্ৰ সেইবিলাক কেছো কিন্তু চি বি আইয়ে অনুসন্ধান কৰিছে সেইবিলাক কেছো চি বি আইয়ে অনুসন্ধান কৰিছে তেখেতসকলৰ প্ৰভাৱশালী ৰাজনৈতিক নেতা আনকি লালু প্ৰসাদ যাদৱৰ আৰ জে ডি দলৰ সমৰ্থনতে কেন্দ্ৰত কেইবাখনো চৰকাৰ বৰ্তি আছিলে গতিকে এনেকুৱা নহয় যে সকলো সময়তে ৰাজনৈতিক প্ৰভাৱৰ দ্বাৰা চি বি আই প্ৰভাৱান্বিত হৈছে সেই কথাটো মানি লোৱা দিগদাৰী কিন্তু এটা কথা ঠিক মই এইটো কথা ঠিক যে চি বি আইয়ে নিজেই এই কথাটো ঠিক কৰা উচিত যে আমি আমি দেশৰ ন্যায়পালিকক সহায় কৰা একমাত্ৰ স্বতন্ত্ৰীয় সংস্থা স্বতন্ত্ৰীয় মানে আমি সহায় আমিহে ন্যায়পালিকাক আটাইতকৈ যোগ্যভাৱে বা বিশ্বাসযোগ্যভাৱে সহায় কৰিব পাৰোঁ গতিকে আমি কোনো প্ৰকাৰে প্ৰভাৱান্বিত নহওঁ নিশ্চিতভাৱে গ্ৰহণ কৰিব নোৱাৰে আজি আইন দেশৰ আইনমন্ত্ৰীয়ে চি বি আইৰ ডাইৰেক্টৰক মাতি আনি যদি চুটলিপি দিয়া আৰম্ভ কৰে তেওঁলোকেতো সুপ্ৰিম কোৰ্টৰ জাজক মাতি আনিব নোৱাৰে চি বি আই ডাইৰেক্টৰক কিন্তু তেওঁলোকে মাতি আনিব পাৰে অৰ্থাৎ সেই গোটেই সংস্থাটোৰ যিহেতু স্বতন্ত্ৰ এটা চৰিত্ৰ
চরিত্র নাই, পোনপটিয়াক সরকারের অধীনস্থ একটা সংস্থা হিসাবে কাম করে। আপনি কিশোর ভট্টাচার্জী ডাঙরিয়া একটা গুরুত্বপূর্ণ কথা কৈছে যে ইমানের পাছতো বহু ব্যাগুম রাজনৈতিক নেতা এই সিবিআইর অনুসন্ধানের দ্বারাই দোষী সাব্যস্ত হয়েছে, সুরেশ কালমাদি বা এনেকা ধরনের বিভিন্ন ব্যক্তি। কিন্তু একটা কথা আমি মনত রাখব যে দোষী সাব্যস্ত হওয়ার অন্তরালত কেবল সিবিআই নাই, সিবিআইর উপরও সিএজি কন্ট্রোলার এন্ড অডিটর জেনেরেলে যদি কমনওয়েলথ গেমসর কথাই হোক, টু জি স্পেকট্রামর কথাই হোক, এই ক্ষেত্র যদি একটা বিস্তৃত প্রতিবেদন নিদিলে হেতেন তেতিয়াহলে নিশ্চিতভাবে এই সকল রাজনৈতিক নেতা। কিন্তু আমি কেগর রিপোর্টে তুমি অল রেসপেক্ট দেখা পাইছো যে একটা ম্যাজিক্যাল ফিগার দিয়ে যেটা তেওঁলোকে পিছত প্রমাণে করব নোৱাৰে, কিবা হাজার কোটি টাকা কথা কয়, কিন্তু যেতিয়া সংখ্যাটো আহে তেতিয়া একেবারে কমি যায়। আমি এতিয়া সেইটো এটা দিশত চাব লাগিব না। নিতু মানে আমি সিএজি আর সিবিআই কথাটোই আলোচনা করা, এটা একটা বিস্তৃত বিষয় হয়, এই বিষয়টো ইমান কম সময়ত আলোচনা করব না। সিবিআই যে অল্প ভাল কাম করে আছে আজিয়ে প্রমাণ, লালু প্রসাদ যাদবে কেনে কই গল জেললে। যদি তুমি কো যে সিবিআই একটা কংগ্রেস অর্গানাইজেশন, আজি লালু নগলেতেন, গতি সিবিআই ভাল কামও করে আছে, ডেফিনেটলি করে আছে, কিন্তু সেটা আমি কব নালাগে ফটকা। আমি ফটকা কই দিও, আজি যদি তুমি কইসা প্রফুল্ল মহন্ত গভর্নরে অ্যাপ্রুভেল নিদিলে, চেঞ্জ দ্য ল, তুমি ল চেঞ্জ করব লাগিব। আজি ন্যায়পালিকার উপর মানুষের বিশ্বাস আছে, কিন্তু একটা কথা এখেতে মোক এগ্রি করব, দ্য কোর্ট উইল গো বাই দি ল ইউ মেক ইট, ইয়েস দ্য পার্লামেন্টে অ্যাসেম্বলিয়ে যদি ল নব নাই কোর্টে নব নাই নয়, কোর্টে একটা রিপ্রেজেন্টেটিভ অফ পিপলস অ্যাক্টর উপর ডিপেন্ড। সেই কথাটুকে শ্যামল বড়ুয়া কৈছিল, সেই কথাটুকে মনোরঞ্জন গোস্বামী ডাঙরিয়া, সেই কথাটুকে শ্যামল বড়ুয়া কৈছিল যে ন্যায়পালিকা কার্যপালিকা বা বিধানমণ্ডল বিশেষ ন্যায়পালিকায় নিজের দায়িত্ব সুচারুরূপে পালন করেছে, তখন সেই কথাটুকে কৈছিল, কিন্তু কার্যপালিকায় বা পরবর্তী পার্লামেন্টে হয় সেইখানে করা কেতিয়াবা হকা বধা করে, সেই কথাটো অকমান ইঙ্গিত বহন করেছিল। সেই হকা বধা করার বিষয়ে এইবারই তো হকা বধা করেছিল, এই অর্ডিনেন্স খন কেউ গৈছিল, এই অর্ডিনেন্স খন গৈছিল যেতিয়া সুপ্রিম কোর্টে দেখিলে যে বহুত অন্যায় হয়েছে, বাকিবর মানুষ জেলত যায় আর এও গৈ এমপি হয়ে বই থাকে। শ্যামল বড়ার কাছে যাব বিচাৰিছো, বড়া ডাঙর আপনি আমাক খুঁজিছে? হয় হয় মই শুনিছো এতিয়া। হ্যাঁ মই আপনার কাছে গৈছো, কব খুঁজিছো। হয় কব। হয় মই এটো কব খুজিছো যে আমি প্রত্যেকটো কেসতে কিয় আমি সিবিআইৰ কাৰণে অপেক্ষা কৰিব লাগে, আমি কিয় তেওঁলোকলৈ মুখ চাই থাকিব লাগে, কি তাৰ মানে এটো বুজায় নেকি যে প্রত্যেকখন ৰাজ্যৰ যিমানবিলাক অনুসন্ধানকাৰী সংস্থা আছে এই সকলোবোৰ সংস্থাই বিফল বা এই সকলোবোৰ সংস্থা বায়াস, এইটো হয় নেকি? কেতিয়াও নহয়, নিশ্চয় এইটো মানি লব পৰা কথা নহয়। মোৰ প্ৰথম যুক্তিটো হল যেতিয়া এখন ৰাজ্যত কিবা এটা কেলেংকাৰী সংগঠিত হয় তেতিয়াহলে সেই ৰাজ্যখনৰ বাসিন্দাহে, সেই ৰাজ্যখনৰ জনসাধাৰণে তাৰ কনচাৰ্ণ হয়, গতিকে যেতিয়া সেই ষ্টেটখনত যদি তাৰ কিবা এটা যেতিয়া অনুসন্ধান আৰম্ভ হ'ব বা যেতিয়া সেইটো আদালতলৈ নিয়া হ'ব, যদি সেইটো যদি বায়াছো হয় তেতিয়াহ'লে সেই অঞ্চলৰ সেই ৰাজ্যখনৰ ৰাইজে সজাগ হৈ অন্তত সেই কথাটোৰ প্ৰতিবাদ কৰিবলৈ ৰাস্তালৈ নিশ্চয় ওলাই আহিব। কিন্তু যদিহে সেইটোকে নহয়, প্ৰত্যেকটো কথাই যদি চিবিআইলৈ দিয়া যায়, চিবিআই আজি ষ্ট্ৰেংথ কিমান হয় আমি সকলোৱে জানো, ৰাজনীতিজ্ঞ যিমান আছে তাতকৈ কম চিবিআই আজি ষ্ট্ৰেংথ হয়, 4,476 জন অকল তেওঁলোকৰ টোটেল ষ্ট্ৰেংথ, মেন পাৱাৰ ষ্ট্ৰেংথ, আৰু তাৰ ভিতৰত অফিচাৰ মাত্ৰ 2,118 জন। গতিকে ইমান কম সংখ্যক মানুহে গোটেই ভাৰতবৰ্ষৰ প্ৰত্যেকটো কেছেই তেওঁলোকে অনুসন্ধান খুব সুচাৰুৰূপে কৰিব পাৰিব বুলি বোধ নহয়। দ্বিতীয়তে যদিহে আমি এখন এখন ৰাজ্যত তাৰ আমাৰ যি অনুসন্ধানকাৰী সংস্থা আছে তাৰ ওপৰত যদি আমি নিৰ্ভৰশীল হওঁ তেতিয়াহ'লে সংস্থাবোৰক পাৰদৰ্শিতা নিশ্চয় বাঢ়িব আৰু আমি আমাৰ ষ্টেটৰ প্ৰত্যেকখন ৰাজ্যৰ জনসাধাৰণে তেওঁলোকক বাধ্য কৰিব পৰা এটা থল থাকিব। আদাৰৱাইজ এই কথাটো সদায় কোনোবা এটা চেণ্ট্ৰেল বুটামৰ পৰা এইটো নিয়ন্ত্ৰিত হৈ থাকিব, যিটো কেতিয়াও এখন গণতন্ত্ৰৰ কাৰণে এটা ভাল কথা হ'ব নোৱাৰে। আমি তেতিয়ালৈকে ন্যায় নাপাম যেতিয়ালৈকে যদিহে আমি আমাৰ এই ব্যৱস্থাটো আমি তলৰ পৰা যদি চাবলৈ আৰম্ভ নকৰোঁ তেতিয়াহ'লে আমি ন্যায় আশা কৰাটো ভুল হ'ব নিশ্চয়।
ন্যায়পালিকার উপর কোনো ধরনের আক্ষেপ নাই, ন্যায়পালিকায় সদায় সুচারুরূপে কাম করেছে, একটা বিধি ব্যবস্থা আছে, সেই বিধি ব্যবস্থার মতে যাবই লাগিব, শ্রদ্ধা করব লাগবে, অজস্র কেস পেন্ডিং হয়ে আছে, গতি সেইবিলাকক আমি শ্রদ্ধা নজনাটো ভুল হব, কিন্তু যিখিনি প্রভাইড করা যায় সেই প্রভাইড করা সমলখিনি অন্তত শুদ্ধ হোক আর সবল হোক। নিশ্চয় মানে বাণিজ্যিক বিরতি লৈছো, বিরতির পিছতে উভতি আহিম অভিমতৰ পৰৱৰ্তী অংশলৈ।